গহপুৰৰ উত্তৰাঞ্চলত ইখনৰ পাছত সিখন পথাৰত এতিয়া চৰহা পোকৰ তাণ্ডৱ চলিছে। এফালৰ পৰা যিসমূহ ধান শস্য আছে চৰহা পোকে শেষ কৰি পেলাইছে, ধান খেৰ সদৃশ পৰিৱেশ হৈ পৰিছে। সতীৰ্থই দেখা পাব এই মুহূৰ্তত মই গহপুৰৰ যি নাহৰণি অঞ্চল আছে, আৰু এই নাহৰণি বৃহত্তৰ অঞ্চলত এফালৰ পৰা সকলোবিলাক কৃষিভূমি শেষ হৈ গৈছে, ধান খেৰ সদৃশ হৈ পৰিছে ৰোৱাসমূহ। কাৰণ বহু কষ্ট কৰি তেওঁলোকে কৃষি কাৰ্য কৰিছিল, কিন্তু শেষত এতিয়া এনেদৰে তেওঁলোক সমস্যাত পৰিবলগীয়া হৈছে। আৰু যি গহপুৰা মহকুমা কৃষি বিভাগ বুলি এটা বিভাগ আছে, কিন্তু সম্পূৰ্ণৰূপে ব্যৰ্থ হোৱাৰ দিশত, কিয়নো এই কৃষকসকলৰ যি যন্ত্ৰণা, কাৰণ যথেষ্ট টকা পইচা খৰচ কৰি তেওঁলোকে কৃষি কাৰ্য কৰে, তাৰ পাছতো কিন্তু তেওঁলোকে যেনেদৰে সহায় আগবঢ়াব লাগে তেনেদৰে সহায় নব হোৱাৰ অভিযোগ উত্থাপিত হয়। আপোনাৰ ওচৰলৈ আহিছিলোঁ, বহু কষ্ট কৰি খেতিসমূহ কৰিছিলে, এফালৰ পৰা শুকাই গৈছে। ধন্যবাদ আপোনালোকলৈ। এতিয়া এইখিনি বহুতখিনি পইচা খৰচ হৈছে, পৰিশ্ৰমো হৈছে বহুতখিনি, কিন্তু আমি সাধাৰণ যিবিলাক আমি গাঁৱতে কোৱা আমুক ৰোৱা তামুক ৰোৱা কৰি যথেষ্টখিনি কৰিছোঁ, সেইখিনি একো ফলৱতী হোৱা নাই। আৰু এতিয়া আমাৰ বহুত, এতিয়া আমি শিক্ষিত প্ৰতিজনে কিবা এটা কৰিব পৰা আছিলোঁ, কিন্তু আগৰ চৰকাৰৰ দিনত আমি একো ব্যৱস্থা নাপালোঁ, কিবা নিয়োগ ক্ষেত্ৰত আমি হ'ব নোৱাৰিলোঁ। এতিয়া কৃষি কাৰ্যতে নিয়োজিত হৈছোঁ, কিন্তু নিয়োজিত হৈও এয়া একো দহা মানে কি হ'ব ভৱিষ্যত পাত্তা নাইকিয়া হৈছে, বহুতখিনি পইচা ইয়াত নষ্ট হৈছে। আমি গোটৰ পৰা লোৱা পইচা, কিবা পৰা লোৱা পইচা ইয়াত ব্যৱহাৰ কৰিছোঁ উন্নতি হওক বুলি, কিন্তু একো ফলৱতী হোৱা নাই। গতিকে এইখিনিৰ পৰা আমাৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ পিনেহে গৈছে, কিন্তু আমি আশা কৰোঁ চৰকাৰৰ ফালৰ পৰা কিবা এটা হ'ব বা কিবা এটা হেৰি কৰোঁ। আৰু এটা আপোনালোকৰ মাজেদিয়ে প্ৰচাৰ কৰিছোঁ, ক'বলৈ বাধ্য হৈছোঁ, এইবোৰ আমাৰ নষ্ট হয়, কিন্তু চৰকাৰবিলাকত দেখোঁ যাৰ নষ্ট নোহোৱা তেওঁলোকে পইচাবোৰ পায়, বানপানী সোমোৱা মানুহেও নাপায়, নোসোমোৱা মানুহে পাই যায়, তেনেকুৱাবিলাক হয়। গতিকে পঞ্চায়তবিলাক কি হ'লে আছে, আপোনালোকক অনুৰোধ কৰিছোঁ যাতে এইবিলাকৰ দ্বাৰা আপোনালোকৰ দ্বাৰা সমাজখন পৰিষ্কাৰ হয়, দেশৰ উদ্গতি হ'ব। এনেই চৰকাৰ গাই থাকিলে কি হ'ব, অসমৰ উন্নতি হওক, পূৰ্বাঞ্চলৰ উন্নতি হওক, কিন্তু এইখিনি যদি থাকি যায় তেতিয়াহ'লে ক'ৰপৰা উন্নতি হ'ব, কৃষি কাৰ্য কেনেকৈ উদ্গতি হ'ব। কৃষি কাৰ্যটো উদ্গতি হ'বলৈ গ'লে চৰকাৰ আৰু তলৰ কৰ্মচাৰী পঞ্চায়তসকল ঠিক থাকিব লাগিব। হয় নিশ্চয়। আপোনাৰ ওচৰলৈ আহিছোঁ দাদা, কওকচোন, কাৰণ আপোনালোকৰ এই অঞ্চলটোত বহু লোকে কৃষি কাৰ্য কৰিছে, সকলোৱে একে অৱস্থা হৈছে, একেই হৈছে। আপোনাৰ সেই এই যিটো আমাৰ ককিলা পাৰা বুলি কয়, তাততো একেবাৰে গুৰি পৰ্যন্ত খাই দিছে, আৰু আমাৰ এইটো চৰহা পোকে প্ৰতি বছৰেই খায়। আৰু লগতে ডিপাৰ্টমেণ্টৰ মানুহ আহিলেও শেহতীয়াকৈ আহে, চাই মেলি গুচি যায়, কিবা কেনেকৈ দিব লাগে কি কথা, ট্ৰেইনিং কোনো ট্ৰেইনিং নিদিয়ে, আহি গ্ৰামসেৱকে ঔষধ কেইটামান কেতিয়াবা দিয়ে মন গ'লে, কেতিয়াবা নিদিয়ে। গতিকে এনেকৈ যদি চৰকাৰে গুৰুত্ব দিলেহেঁতেন আমি আৰু অলপ ডেভেলপ কৰিব পাৰিলোহেঁতেন। মহকুমা কৃষি বিভাগ যি আছে গহপুৰত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে, সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে, ব্যৰ্থ হৈছে। লগতে কোনো দৃষ্টিগোচৰ নহয়, আৰু আমাৰ নিচিনা মানুহ অফিচলৈ গ'লেও আমি একো গুৰুত্ব নাপাওঁ, সেইকাৰণে যাবলৈও আমি ইচ্ছা নকৰোঁ, তেনেকুৱা হৈছে। আমি কিবা শিক্ষক কিবা এটা কৰিব পৰা, চাকৰি কৰিব পৰা ক্ষমতা আছিলে আমাৰ, কিন্তু ভাগ্যত নাই নাই, তথাপিতো কৃষি কাৰ্যৰ দ্বাৰা কিবা এটা কৰিম বুলি লওঁতে ইয়াত অহা, গতিকে ভৱিষ্যত কি হ'ব, আমাৰ ভৱিষ্যত কি হ'ব এতিয়া ডাঙৰ প্ৰশ্ন হৈ পৰিছে। আৰু কৃষি বিভাগ যি গহপুৰ মহকুমা কৃষি বিভাগ আছে, আছে গভীৰ নিদ্ৰাত আছে তেওঁলোকে, কাৰণ গহপুৰ উত্তৰাঞ্চলৰ প্ৰায় সংখ্যক গাঁৱতে একেই অৱস্থা, কৃষকৰ দুৰৱস্থা। আৰু তাৰ পাছতো এতিয়া এনেদৰে কৃষি বিভাগ যি আছে কোনো ধৰণৰ তেওঁলোকে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা নাই, যাৰ ফলত এতিয়া গহপুৰৰ এই কৃষকসকল এতিয়া যথেষ্ট সমস্যাত পৰিবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে।